এতিয়া বাজিছে ৰাতি 3:30 আৰু এতিয়া কইনাক দৌৰ দিবলৈ ওলাইছে। আমি দেখাম মানে টোপনি পাই উঠি আহিছোঁ, দেখি মানে গম পাইছে চাগে। এতিয়া কোনো উঠা নাই, অলপ অলপ মানুহ উঠিছে, উঠা নাই বাকী। এতিয়া আমাৰ কইনাক দৌৰ দিব, গতিকে ভিডিঅ'টো কৰোঁগৈ। মানে মুখে মান মাতিবলৈ মন যোৱা নাই, ৰাতিপুৱা শুই উঠিছোঁ যে আৱাজটো চাগে গম পাইছোঁ, একদম পূৰা বহি আছে। আৰু এতিয়া কইনাক দৌৰিম, বলা ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাবা, ভাল হ'ব, দেখাই যাম সকলো। গতিকে স্কিপ নকৰিবা, সম্পূৰ্ণ ভিডিঅ'টো একদম ৰেডি টুইণ্টলৈ চব। কি ধুনীয়াকৈ বস্তুবিলাক সজাই লৈছে এই আমাৰ দুগৰাকী বাইদেউ, মানে দৌৰ দিয়া চাম চামকৈ। এতিয়া কিমান কষ্ট কৰি কৰি জগাই আনিছোঁ, নুঠে দৌৰ দিয়া চাৰিফালে নুঠে, আমি কষ্ট কৰি কৰি জগাই আনিছোঁ মাতি মাতি। এতিয়া আমাৰ সম্পূৰ্ণ হৈছে, মোৰ দৈ লগাই দিছে, মই শান্তি হোৱা নাই। এইফালে ঠাণ্ডাত মানে সেইবোৰ ঠাণ্ডা ৰিক্স ল'ব নোৱাৰি আধা পায় পায় পায়।